প্রধানমন্ত্রী নরেন্দ্র মোদীলৈ গ্রেমির মনোনয়ন গ্রেমি হৈছে সংগীত বিশ্বৰ সর্বোচ্চ সন্মান কিন্তু প্রধানমন্ত্রী নরেন্দ্র মোদীর সংগীতৰ সৈতে কি সম্পর্ক আসলতে মিলেট বা কনিধান কনিধানৰ প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে যি এক ভিডিঅ নিৰ্মাণ কৰা হৈছিল যি এক সংগীত নিৰ্মাণ কৰা হৈছিল ভাৰতবৰ্ষত যিটো সংগীতৰ ভিডিঅত প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীক দেখা পোৱা গৈছিলে মিলেটৰ কথা কোৱা সেই মিউজিক ভিডিঅটো মনোনীত হৈছে গ্ৰেমি পুৰস্কাৰৰ কাৰণে আমাৰ অন্নদাতাকে আৰু হাম সবকে সাজা প্ৰয়াসোছে শ্ৰী অন্ন ভাৰত কি আৰু বিশ্ব কি সমৃদ্ধি মে নই চমক জোড়েগা আজ বিশ্ব জগ ইন্টারন্যাশনাল মিলেট ইয়ার মনা রহা হো ভারত ইস অভিযান কি আগুয়াই কর রা ভারতবর্ষয় মিলেটৰ প্ৰচাৰ আৰু প্ৰসাৰৰ পোষকতা কৰি আছে যাক কনিধান বুলি কোৱা হয় আৰু ইণ্টাৰনেশ্যনেল ডে অফ মিলেটৰ উপলক্ষে সেই মিউজিক ভিডিঅ'টো প্ৰস্তুত কৰা হৈছিল আৰু ভাৰতবৰ্ষ হৈছে বিশ্বৰ সৰ্ববৃহৎ কণিদানৰ উৎপাদনকাৰী দেশ আৰু এই স্বীকৃতি ভাৰতে পাইছে ৰাষ্ট্ৰসংঘৰ পৰা আৰু এই স্বীকৃতি পাবলৈ ভাৰতবৰ্ষক সহায় কৰিছিল বিশ্বৰ আন 72খন দেশে ভাৰতবৰ্ষক মিলেটৰ সৰ্বোচ্চ সৰ্বাধিক উৎপাদনকাৰী হিচাপে স্বীকৃতি প্ৰদান কৰিছিল মিলেট হৈছে বা কণিধান হৈছে এনে খাদ্য শস্য যি খাদ্য শস্যই বিশ্বৰ খাদ্য সংকট দূৰ কৰিব ভাৰতবৰ্ষৰ কৃষক লাভান্বিত হ'ব আৰু যিসকল নাগৰিক বিশ্ব নাগৰিক তেওঁলোকে পুষ্টিকৰ খাদ্য খোৱাৰ সুযোগ পাব আৰু তেওঁলোক স্বাস্থ্যৱান হৈ থাকিব কাৰণ এই কণিধান উষ্ম জলবায়ুটো উৎপাদন কৰিব পৰা যায় কণিধানৰ ইয়েক হৈছে বৈশিষ্ট্য আৰু ভাৰতবৰ্ষত হাজাৰ হাজাৰ বছৰ ধৰি মিলেটৰ উৎপাদন কৰা হৈছিলে কিন্তু যেতিয়া সেউজ বিপ্লৱ আহিলে সেউজ বিপ্লৱৰ সময়ত মিলেটে অগ্ৰাধিকাৰ নাপালে কিন্তু এতিয়া পুনৰ মিলেটে অগ্ৰাধিকাৰ পোৱা পৰিলক্ষিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৃষ্ঠপোষকতাত মিলেটৰ প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে যিটো গানৰ সৃষ্টি কৰা হৈছিল যি এক মিউজিক ভিডিঅ'ৰ সৃষ্টি কৰা হৈছিল সেই মিউজিক ভিডিঅ'ই গ্ৰেমিৰ মনোনয়ন লাভ কৰিছে কেটেগৰীটো হৈছে বেষ্ট গ্ল'বেল মিউজিকেল পাৰফৰ্মেঞ্চ দুনিয়া ইণ্টাৰনেশ্যনেল মিলেট ইয়াৰ মনা ৰহি হে ভাৰত মে মিলেটছ কে অনেক প্ৰকাৰ অনেক নাম হে আজ জব মিলেটছ ঘর ঘর মে পৌঁছ রা হ্যায় পুরী দুনিয়া মে পপুলার হো রা হ্যায় তো উসকা সর্বাধিক লাভ ভারত কে ছোটে কিসানো কে নসিব মে হ্যায় বেস্ট গ্লোবেল মিউজিক পারফরমেন্সর হিতানত সেই গানটুয়ে মনোনয়ন লাভ কৰিছে ফাল্গুনি শাহ আৰু গৌতম শাহৰ সৃষ্টি সেই গানটো তেওঁলোকে ৰচনা কৰিছিল কণ্ঠদান কৰিছে তেওঁলোক দুয়োজনেও তেওঁলোকৰ সহযোগীয়ে আৰু যিটো গানে এতিয়া গ্ৰেমিৰ মনোনয়ন লাভ কৰিছে আৰু সমান্তৰালকৈ ভাৰতবৰ্ষৰ যি স্থান বিশেষকৈ মিলেট উৎপাদনৰ ক্ষেত্ৰত সেই স্থান বিশ্বৰ বুকুত উদ্ৰিহক আৰু সুনিশ্চিত কৰিছে